Namaskar friends, welcome back to my channel Olivia TV. আজি মই আপোনালোকক Olivia Panstickৰ ৰিভিউ এণ্ড ডেমো দিব গৈ আছো। Friends, দেখিছে এই Olivia Panstick হয়, কাৰ্ডবোৰ্ড পেকেজিংত আহিছে। ইয়াতে লিখা আছে ইনষ্টেন্ট ৱাটাৰপ্ৰুফ মেকআপ ষ্টিক উইথ SPF 12। ইয়াৰ পিছফালে আপোনাৰ দিয়া আছে 15 গ্ৰামছৰ প্ৰডাক্ট হয় এইটো আৰু MRP হল ₹120 আৰু এই প্ৰডাক্টৰ লাইফলাইন হল 3 ইয়াৰ্স। এতিয়া মই প্ৰডাক্টটো আপোনাক খুলি দেখাই আছো। এটো দেখিছে ষ্টিক ফৰ্মত আহিছে। ইয়াতে এখন ম্যানুৱেল ইনষ্ট্ৰাকচনো দিয়া আছে আপোনাৰ কেনেকৈ প্ৰডাক্টটো ইউজ কৰিব পাৰি। আৰু পিছপিনে আপোনাৰ বেসৰ কালাৰ্সবোৰ দিয়া আছে, যাৰ যোনটো বেস হয় সেইটো হিচাপত আপুনি কালাৰ শেডস মিলাই ল'ব পাৰিব ফেসৰ লগত। ইয়াতে স্ক্ৰল বাটন এটা দিয়া আছে, দেখিছে এৰো মাৰ্ক দিয়া আছে। আপুনি এটো এনেকৈ ঘূৰালে প্ৰডাক্টটো বাহিৰত আহিব। আপুনি এটো ফাউন্ডেশন হিচাপেও ইউজ কৰিব পাৰে আৰু কনসিলাৰ হিচাপেও ইউজ কৰিব পাৰে। এই প্ৰডাক্টটো মই আগতে বহুতবাৰ ইউজ কৰিছো আপোনাৰ ফটোশ্বুটত আৰু পাৰ্টি মেকআপতো ইউজ কৰিছো। এতিয়া মই আপোনালোকক স্বাচ কৰি দেখাই আছো। তো চাও, দেখছে কি ধুনিয়া কৰি ব্লেন্ড হৈ গল, পুৰা বাটাৰৰ নিচিনা। এতিয়া মই এপ্লাই কৰি দেখাই আছো। মই পেনষ্টিকটো Amazonৰ পৰা লৈছিলো, ফ্লিপকাৰ্টতো পাব আপুনি। মই লিংকটো ডেসক্ৰিপচন বক্সত দিয়া থাকিব। আপুনি বিচাৰে যে ডাইৰেক্ট লিংকটোত ক্লিক কৰিলে ডাইৰেক্ট পেজখন খুল খাব, আপোনালোকে ল'ব পাৰে তাৰ। মই এটা বিউটি ব্লেন্ডাৰ দি এতিয়া ব্লেন্ড কৰি আছো। আপোনালোকে ব্ৰাশো ইউজ কৰিব পাৰে বা হাতেদিও লগাব পাৰে, কিন্তু লাহে লাহে উইথ সফট হেণ্ডছ। ডেবিং মোশনতে কৰিব সদায়। এটো পেনষ্টিক আপোনাৰ 6 to 7 আৱাৰ্স আৰামত থাকে আৰু বহুত এফৰ্ডেবলও হয়। আপোনাৰ যেহেতু ₹120 হয়, সবে এফৰ্ড কৰিব পাৰে। আৰু 120 টকাত ইমান ভাল কনসিলাৰ প্লাস ফাউন্ডেশন ইমান কমত নাপাব। আপোনালোকে ডেইলি ওয়্যাৰ কাৰণেও ইউজ কৰিব পাৰে, পাৰ্টি মেকআপ বা ব্ৰাইডাল মেকআপতো ইউজ কৰিব পাৰে। এয়া মই ভালকে ব্লেন্ড কৰি ললো ফেসত। মই এতিয়া মেবেলিনৰ কম্পেক্ট পাউডাৰ দি আপোনাৰ মুখখন সেট কৰি লম আৰু মোৰ শেড হল কৰেল। এডাল মই পুনা ষ্টৰৰ ব্ৰাশ ইউজ কৰি আছো, Amazonৰ পৰা লৈছিলো মই। আপুনি Amazonৰ পৰা ল'ব পাৰে, মই লিংকটো দি দিম ডেসক্ৰিপচন বক্সত। Friends, ভিডিওটো চাই যদি আপোনালোকে হেল্পফুল হৈছে, then please like, share and subscribe my channel Olivia TV। ধন্যবাদ।